আজি মঙ্গলদৈ সাংসদ দিলীপ শইকীয়াৰ বাসগৃহত মুখ্যমন্ত্ৰীৰ সাহায্য পুঁজিৰ চেক বিতৰণ অনুষ্ঠানত উপস্থিত হৈ মুখ্যমন্ত্ৰীৰ ৰাজনৈতিক উপদেষ্টা তথা ৰাজ্যসভাৰ সাংসদ প্ৰবিত্ত মাৰ্ঘেৰিটা উপস্থিত হৈ ৰাহুল গান্ধীৰ ন্যায় যাত্ৰাক ৰাজনৈতিক পৰ্যটক আখ্যা দিলে। মঙ্গলদৈ সাংসদ দিলীপ শইকীয়াই কংগ্ৰেছ দলে ন্যায় যাত্ৰা কৰাৰ আগতে পৰশুৰাম কুণ্ডত গা ধুই পাপৰ প্ৰায়শ্চিত্ত কৰিবলৈ আহ্বান জনায়। তারপর আহিব পবিত্র কুমার শর্মা নাম খোলা পবিত্র কুমার শর্মা তারপর আহিব প্রবীণ ডেকা নগাঁও দীপিকা প্রবীণ ডেকা তারপর আহিব রঞ্জন রাকেশ শর্মা তারপর আহিব মিলুর দাস মিলুর দাস নগাঁও দীপিকা রঞ্জন রাকেশ অংকজ শইকীয়া তারপর আহিব নিতুমণি কলিতা দীপালী দেবী দীপিলা তারপর আহিব বিনয় কুমার শর্মা আহিব নিতুমণি কলিতা তারপর আহিব দীপালী দেবী প্রফুল্ল বৰুৱা বিনয় কুমার দলয়া বরা মামনি মৰাৰ পিছত আহিব জয়ন্ত ডেকা যোগেশ্বৰ দাস এতিয়া মামনি বৰা তাৰপিছত আহিব মামনি বৰাটো কৈছে ন ৰেণুকা হাজৰি ৰেণুকা মহন্ত মাইকল কলিতা তেওঁলোকক আমি অসমবাসীয়ে তেওঁলোকক পলিটিকেল টুৰিষ্ট বুলি কওঁ পলিটিকেল টুৰিষ্ট যেতিয়া ইলেকশ্যন হয় ৰাজনৈতিক কিবা কাম হয় তেতিয়া তেওঁলোকে পৰ্যটকৰ দৰে আহে কেইদিনমানৰ কাৰণে আহিব ফটো তুলিব চাহ বাগিচাত ফটো তুলিব ওচৰত ফটো তুলিব অসমীয়া কোনোবা গাঁৱত গৈ ফটো তুলিব টুৰিষ্টে যেনেকৈ আহি ফটো তোলে তেওঁলোক হ'ল পলিটিকেল টুৰিষ্ট তেওঁলোকে এনেকৈ আহে যি কংগ্ৰেছে 855 জন লোকক গুলিয়াই গুলিয়াই হত্যা কৰিছিল তেওঁলোকে কি ন্যায়ৰ কথা ক'ব আমাক সেই ন্যায়ৰ আগতে উত্তৰ লাগে যি কংগ্ৰেছে মিজোৰামত নিজৰ ৰাষ্ট্ৰৰ ভিতৰত বোমা পেলাইছিল তেওঁলোকে আমাক কি ক'ব যি কংগ্ৰেছৰ প্ৰধানমন্ত্ৰী মনমোহন সিঙক অসমবাসীয়ে ৰাজ্যসভালৈ এটা দশকতকৈ বেছি সময় কাৰণে পঠিয়াইছিল তেওঁ সেই 10 বছৰ প্ৰধানমন্ত্ৰী হৈ থাকোঁতে মাত্ৰ 8 বাৰ আহিছিল তাৰ বিপৰীতে আমাৰ প্ৰধানমন্ত্ৰীটো 60 বাৰ আহিছে এইখন ৰাজ্য বা উত্তৰ পূৰ্বলৈ গতিকে কাক ন্যায়ৰ কথা কৈছে আগতে এটা শোধনাগাৰৰ কাৰণে আমি প্ৰাণ আহুতি দিবলগীয়া হৈছিল আজিৰ তাৰিখত এখন দলঙৰ কাৰণেতো আন্দোলন কৰিবলগীয়া হোৱা নাই এইমছৰ কাৰণেতো আন্দোলন কৰিব হোৱা নাই আজি কংগ্ৰেছৰ দিনত উত্তৰ পূৰ্বৰ বাবে বাজেট আছিল 37,000 কোটি আজি 1,00,000 কোটি টকাৰ ওচৰ চাপিবলৈ গৈছে আজি সন্ত্ৰাসবাদ ইত্যাদিত মৃত্যু হোৱা সংখ্যা অসমত 0 আজি 80% সন্ত্ৰাসবাদী কাৰ্যকলাপ নাইকিয়া হৈ গৈছে আজি গোষ্ঠীগত সংঘৰ্ষ নাই কংগ্ৰেছৰ দিনত আমাৰ সেই এইখিনিৰ পৰা আৰম্ভ হৈ কোকৰাঝাৰলৈকে আমাৰ নিজৰ আপোন মানুহৰ নিজৰ ভিতৰত কথা মনত লাগিছিল শুনা নাই কি কৈছে ইতিমধ্যে মুখ্যমন্ত্ৰী মহোদয়ে কৈ যোৱাৰ পিছত মোৰ টিপ্পনীৰ বিশেষ গুৰুত্ব নাথাকে তেওঁ খুব সুন্দৰভাৱে 1 জানুৱাৰী 1 তাৰিখে আপোনালোকক কৈছে যে শান্তি সমৃদ্ধিৰ পথেৰে আমাৰ ৰাজ্য আমাৰ দেশ ধাৱমান হৈছে সকলোৰে বাবে শান্তি সমৃদ্ধিৰ আহ্বান তেওঁ জনাইছে গতিকে তাত মোৰ ক'বলগীয়া নাই কিন্তু এইটো কথা ঠিক কংগ্ৰেছে ন্যায় বিচৰাৰ আগতে আমি কিছুমান প্ৰশ্ন সুধিম তেওঁলোকক যে তোমালোকে যে 855 জন লোকক গুলিয়াই গুলিয়াই মাৰিছিলা তাৰ ন্যায়টো আগতে দিব লাগিব
তোমালোকে যে নিজৰ উত্তৰ পূৰ্বত বোমা পেলাইছিল তাৰ ন্যায় দিব লাগিব। তোমালোকৰ পৰিস্থিতিত আমাৰ ইয়াত যে গোষ্ঠীগত সাম্প্ৰদায়িকগত সংঘৰ্ষ হৈছিল আমাৰ এই উত্তৰ ভাৰত তাৰ ন্যায় দিব লাগিব। আগতে তোমালোকৰ সময়ত দৰং উদালগুৰি দিছিল, তোমালোকৰ সময়ত আমি এখন দলং বা এখন হস্পিটেলৰ কাৰণে আন্দোলন কৰি প্ৰাণ আহুতি দিব লাগিছিল। আজিৰ এখন ব্ৰহ্মপুত্ৰৰ ওপৰত দহখন দলং হ'বলৈ গৈ আছে, প্ৰতিখন জিলাত চিকিৎসা মহাবিদ্যালয় হ'বলৈ গৈ আছে। গতিকে এই বিকাশৰ সময়ত তেওঁলোকৰ কথা, এই পলিটিকেল টুৰিষ্টৰ কথা খুব গুৰুত্ব নিদিয়ে। অসমবাসী ৰাইজে নৰেন্দ্ৰ মোদী ডাঙৰীয়া আৰু ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ লগত আছে, গতিকে এই কথা সূৰ্য পোহৰৰ ফটফটীয়া আমি তাত নতুনকৈ ক'বলগীয়া নাই।